দীপ দীপাংকৰ লাহনৰ কবিতা ফাগুন। ফাগুন, তয়ে নহয় জানো লঠঙা শিমলুৰ ডালত ফুলাৰ ফুল? ফাগুন, তই বৰ অভিমানী, ৰক্ত তোৰ হৃদয়। লঠঙা গছৰ সৰা পাততো থাকে তোৰ অনন্ত বিনয়। নদীত লুকাই থকা আশাবোৰো বুটলি আন তই। তোৰ ৰঙীন যাদু লাগি কুঁহি পাতে সাৰ পায়। মোহময়ী ফাগুন তোৰ জীৱন্ত ৰূপ আছে সঁচাই। যি ধূলি বালিৰে সকলোকে কৰ মষিমূৰ, এয়াই ফাগুন তোৰ জীৱন্ত বিভোৰ। বাহ ফাগুন, তোৰ কিন্তু আদি শক্তি আছে, তোৰ মহিমা কোনেও বুজিব নোৱাৰে। এই বতাহ এই বৰষুণ কেতিয়া কি আন কোনেও গমকে নাপায়। ফাগুনৰ বলীয়া বতাহে সকলো শেষ কৰি যায়। কাৰোবাৰ সপোন, কাৰোবাৰ দাপোন, কাৰোবাৰ ঘৰ বাৰী নিয়ে উৰুৱাই। নাই তোৰ ঠিকনা, নাই তোৰ সীমনা, মাথো দি যাব পাৰ তই দুখ যাতনা। তোৰ কোলাতেই কৰা হয় মহাদেৱৰ আৰাধনা, তোৰ বুকুতেই আৰম্ভ হয় ৰঙৰ মেলা ফাকুৱা। নাহিবি ফাগুন তই নানিবি পচোৱা, তোৰ উৎসাহত জীৱন মোৰ হয় উতনোৱা। ফাগুন, তই এক ধূসৰ ধূলিকণা, দি যাৱ তই তোৰ বলীয়া বতৰা। এয়াই চাগে তোৰ ফাগুন নামৰ মহিমা।